নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছোঁ দুটামান বস্তু মই বাবুৰ পৰা শিকি ল'লোঁ বাবুৰ কিন্তু মোক ধুনীয়াকৈ শিকাই দিয়ে তাৰপিছত দহ মিনিটমান ঠিকে থাকে তাৰপিছত মানে আকৌ মানে ওলট পলট হৈ যায় তেতিয়া হৈ যায় গণ্ডগোলটো আৰু মানে ভিডিঅ' এডিটিং টেডিটিং কৰাখিনি বাবুই মোক কিন্তু অলপ অলপকৈ শিকাই আছে মই শিকোঁ কিন্তু মাজতে আকৌ কেতিয়াবা কিন্তু অলপ মানে কিবা মানে অলপ ওলট পলট হৈ যায় তেতিয়া মানে মোৰ ভয় লাগি যায় মানে যিটো বস্তু শিকাই দিয়ে সিহঁতে আৰু আজিকালি ল'ৰা ছোৱালী কিন্তু মাক বাপেকক কিন্তু বহুতখিনি শিকায় মোক কিন্তু বাবু মানে দুটাই শিকায় মই যেনেকৈ সিহঁতক শিকাওঁ সিহঁতেও কিন্তু মোক শিকায় আৰু আজিকালি ল'ৰা ছোৱালী মাক বাপেকক কিন্তু মানে কি একো নজনাকৈ কিন্তু থাকিব নিদিয়ে সিহঁতে কিন্তু পূৰা লাগি যায় আৰু বোলক মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আপোনালোকে যদি মোৰ ৰেচিপি হওক বা মোৰ ভিডিঅ' হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব আৰু বাবু কৰি আছে বাবুৰ এতিয়া লেপটপত কিছুমান তাৰ এতিয়া প্ৰজেক্ট আছে সেইবোৰ সি কৰি আছে আজিৰ পৰাতো কলেজ বন্ধই হ'ল তাৰ আৰু হাজবেণ্ডো গ'ল আজি ৰাতিপুৱা বনাইছিলোঁ দালিয়া মই কিন্তু হাজবেণ্ডক অলপ সলাই সলাই দিওঁ আৰু বাহিৰত দি আছে বহুত জোৰে বৰষুণ ইয়াত আছে বইল কণী এয়া পিঁয়াজ দুধৰণে কাটি লৈছোঁ এইখিনি অলপ বেৰিষ্টা বনাই ল'ম আৰু এইখিনি গ্ৰেভি বনাওঁতে দিম আৰু এয়া আদা নহৰু আলু এয়া হ'ল তুন্দুলি তুন্দুলি এটা তুন্দুলি এনেকুৱাকৈ টুকুৰা কৰি কাটি লৈছোঁ আৰু ইয়াৰে তৰকাৰী বনাম এগ কৰ্ম বনাম বাছ আজি দুটাই বনাম আৰু ইফালে লৈছোঁ এটা কেৰাহী কেৰাহীটো গৰম হ'ব দিছোঁ দি এতিয়া ইয়াতে দিমে মিঠাতেল আগে মই এয়া তুন্দুলি তৰকাৰীখন বনাই লওঁ আলুখিনি কিন্তু মই আগতে ৰাতিপুৱাই মানে ভিজাই থৈ দিছিলোঁ এতিয়া কিন্তু পানীখিনি পেলাই দিছোঁ তিনিবাৰমান ধুই মানে কিমান হ'ল ৰাতিপুৱাৰ পৰা মানে এঘণ্টা ডেৰ ঘণ্টামান ভিজাই থৈ দিছিলোঁ আলু এইফালে মোৰ তেলো গৰম হৈ গ'ল ইয়াত দিছোঁ এয়া জিৰা ইয়াত দিছোঁ এয়া পিঁয়াজ ইয়াত লৈছোঁ এয়া নহৰু আৰু কেঁচা জলকীয়াখিনি ইয়াতে খুন্দি দিম আদা নিদিওঁ নহৰু আৰু কেঁচা জলকীয়া দিম খুন্দি দিব পাৰি পেষ্ট বনাই দিব পাৰি মোৰ পেষ্ট নাছিল বাবে মই আজি এনেকুৱাকৈ খুন্দি দিছোঁ আৰু আপোনালোকে যদি জ্বলা বেছিকৈ খায় তেতিয়াহ'লে জ্বলা অলপ বেছিকৈ দিলে হ'ল গোটেইখিনি এনেকুৱাকৈ খুন্দি দিছোঁ দি ইয়াতে দি দিছিলোঁ এইখিনি ভালদৰে লৰাই দিছোঁ ইয়াতে দিলোঁ আলু আলুখিনি অলপ ইয়াৰ লগত লৰাই দিম এয়া আলুখিনি অলপ লৰাই দিয়াত ইয়াতে এয়া তুন্দুলখিনিও দি দিলোঁ এই তুন্দুলিখিনি দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ আৰু তুন্দুলি কিন্তু অলপমান পকা পকা হ'লে মানে হেৰিটো ভাল লাগে অলপ টেঙা টেঙা হয় এয়া মই গোটেইখিনি লৰাই দিলোঁ লৰাই ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ ইয়াতে দিছোঁ হালধি পাউডাৰ দি গোটেইখিনি ভালদৰে লৰাই দিম লৰাই মই এতিয়া এইখিনি ঢাকি দিম যেতিয়ালৈ তুন্দুলি আৰু আলু সিদ্ধ নহয় এয়া মোৰ তিনি মিনিটমান হৈ গ'ল এয়া মোৰ আলু সিদ্ধ হৈ গৈছে তুন্দুলিও সিদ্ধ হৈ গৈছে ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ অলপ দিছোঁ জিৰা পাউডাৰ অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মোৰ ৰেডি হৈ গ'ল তুন্দুলি আলুৰ চব্জি ভাজি শুকান তৰকাৰীও ক'ব পাৰি আৰু এইবোৰ কিন্তু টিফিন বক্সৰ বাবে খুব ভাল ইয়াত আছে ধনিয়া পাত ধনিয়া পাতো অলপ দি দিছোঁ আৰু আপোনালোকে যদি অলপ টেঙা টেঙা বিচাৰে তুন্দুলিকেইটা কিন্তু মোৰ পকা আছিল সেইবাবে মই আৰু ইয়াত আমচোৰ পাউডাৰ নিদিলোঁ পকা তুন্দুলি এনেই অলপ টেঙা ভাৱটো থাকেই আৰু নহ'লে অলপ আমচোৰ পাউডাৰ দি দিলেও বেছি টেষ্টি লাগে এনেকুৱাকৈও ভাল লাগে আৰু আমচোৰ পাউডাৰ দিলে আমাৰ আৰু বাবু সিমান ভাল নাপায় সেইবাবে মই ইয়াত আমচোৰ পাউডাৰ দিয়া নাই এতিয়া মই ৰেডি হৈ গ'ল তুন্দুলি তৰকাৰী ইয়াতে লৈছোঁ এটা কেৰাহী ইয়াত দিলোঁ অলপমান পানী ইয়াত দিছোঁ ইয়াত পিঁয়াজ পিঁয়াজখিনি মই অলপ ভাপ দি ল'ম কাৰণ কিয় হোৱাইট গ্ৰেভি বনাম বাবে অলপ মানে পিঁয়াজখিনি ভাপ দি ল'ম আৰু ইয়াত আছে দুটামান কাজু কেঁচা জলকীয়া অলপ আছে আদা আৰু অলপ আছে নহৰু গোটেইখিনি ইয়াতে দি দিম দি এইখিনি অলপ বইল কৰি ল'ম মোৰ এইখিনি বইল কৰা হৈ গ'ল মানে পিঁয়াজখিনি ট্ৰান্সপেৰেণ্ট হ'লে এয়া বগা বগা
হলে পিয়াজখিনি বুজি পোৱা যায় যে আমাৰ এখিনি বইল কৰা হৈ গৈছে। আৰু এনেকুৱাকৈ বইল কৰি ল'লে গ্ৰেভিখন হোৱাইট গ্ৰেভি বনাওঁতে অলপ ভাল হয়। আৰু যেতিয়া আমি বইল কৰি লওঁ তেতিয়া কেঁচা গোন্ধটো একেবাৰে নাইকিয়া হৈ যায়। আৰু ইয়াত লৈছে এটা মিক্সাৰ জাল, সেয়া গোটেইখিনি মছলাই ইয়াতে দি দিম। সেয়া মই গোটেইখিনি মছলাই লৈ ল'লোঁ, এইখিনি মিহিকৈ পেষ্ট কৰি ল'ম। আৰু এইখিনি পানীখিনি কিন্তু মই দিয়া নাই, মানে শুকান শুকানে পেষ্ট কৰিম। এয়া মই মিহিকৈ এইখিনি পেষ্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ অলপ ৰিফাইন তেল। এইখন তৰকাৰী মই ৰিফাইন তেলত বনাম। এইফালে মোৰ তেলো গৰম হৈ গ'ল, ইয়াতে দিছোঁ বেৰিষ্টাৰ বাবে পিঁয়াজ। এয়া মই পিঁয়াজখিনি যেতিয়ালৈ ব্ৰাউন নহয় তেতিয়ালৈ এইখিনি ভাজিম। আৰু বেছি ব্ৰাউনো নকৰোঁ, তেতিয়াহ'লে তিতা হৈ যাব। মিডিয়াম হৈ থাকোঁতে গেছৰ ফ্লেমটো বন্ধ কৰি দিম। আৰু এনেকুৱাকৈ মই ইয়াক খুলি খুলি দিছোঁ যাতে পিঁয়াজখিনি গোটেইখিনি ভালদৰে ভজা হৈ যায়। এয়া মই পিঁয়াজখিনি ভাজি ল'লোঁ, মোৰ পিঁয়াজ ভাজি হৈ গ'ল। এয়া মই পিঁয়াজখিনি উঠাই লৈছোঁ আৰু অলপো মানে পিঁয়াজ থাকিব দিলে পিছত আৰু গ্ৰেভিত অলপ তিতা তিতা হ'ব পাৰে বেছিকৈ ভজা হৈ গ'লে। মই গোটেইখিনি উঠাই লৈছোঁ। ইয়াত আছে তেল, ইয়াত আছে ঘি, এয়া মই বনোৱা ঘি, ইয়াত দিলোঁ আধা চামুচ। এয়া মই কণীকেইটা এনেকুৱাকৈ মাজেৰে কাট লগাই দিছোঁ, নহ'লে কণীবোৰ ফুটে। আৰু এইফালে মোৰ এয়া ঘি আৰু তেলখিনিও মেল্ট হৈ গ'ল, ইয়াতে দিলোঁ কণীকেইটা। কণীকেইটা দিওঁতে কিন্তু খুব সাৱধান, অলপ পানী থাকিলে কিন্তু গাত এইবোৰ চিটকে দি মই কণীকেইটা ভালদৰে লৰাই দিছোঁ। হোৱাইট গ্ৰেভি বনাম বাবে কণীকেইটাও মই বেছিকৈ ভাজি নলওঁ। এয়া মই কণীকেইটা এনেকুৱাকৈ ভাজি লৈছোঁ, হাফকৈ ভাজি লৈছোঁ, প্লেটখনত উলিয়াই লৈছোঁ। ইয়াতে দিছোঁ লং ইলাইচি আৰু অলপ দিলোঁ ডালচেনি। ইয়াত দিছোঁ বনাই লোৱা পেষ্টটো। এয়া মই গোটেইখিনি মছলাই ভালদৰে আকৌ অলপ ভাজিম। আৰু কাজু আছে, এইখিনি কিন্তু লৰাই থাকিব লাগিব, নহ'লে যিকোনো কেৰাহীতে কিন্তু তলিত লাগি ধৰে। ইয়াত লৈছোঁ নিমখ, ইয়াত দিলোঁ নিমখ, ইয়াত দিছোঁ ধনিয়া পাউডাৰ, অলপমান দিছোঁ ৰঙা জলকীয়া পাউডাৰ, একেবাৰে অলপমান দিছোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি মছলাই ভালদৰে ভাজিলোঁ। ইয়াত লৈছোঁ দৈ, সেয়া কিন্তু ঘৰত বনোৱা দৈ, আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰিছোঁ। ল' ফ্লেমতে দৈ দিলোঁ এচামুচ, ডাঙৰ চামুচেৰে দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। এয়া মই গোটেইখিনি মছলা আৰু দৈ ভালদৰে ভাজি ল'লোঁ। ইয়াত মোৰ অলপমান আছিলে ধনিয়া পাত, ধনিয়া পাতখিনিও দি দিলোঁ। ধনিয়া পাত নিদিলেও হয় এক কৰমান, তথাপিও মোৰ আছিল আৰু কাটা, সেইবাবে মই দি দিলোঁ। দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে লৈছোঁ অলপমান গাখীৰ, এয়া কিন্তু গৰু গাখীৰ, আৰু এয়া মই মিক্সাৰ জাতীয় আখলি, ইয়াত দিলোঁ পানী অলপ দিছোঁ গাখীৰ। আৰু গৰু গাখীৰৰ সলনি পাউডাৰ গাখীৰো দিব পাৰি। ইয়াত দিলোঁ কণীকেইটা, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। লৰাই ইয়াতে মই দিলোঁ গাখীৰ। আপোনালোক যদি গ্ৰেভি বেছিকৈ লাগে তেতিয়াহ'লে বেছিকৈ গাখীৰ দিব, আৰু যদি কমকৈ গ্ৰেভি লাগে তেতিয়াহ'লে কমকৈ গাখীৰ দিব। দি মই এইখিনি ভালদৰে বইল কৰি ল'ম। ইয়াত দিছোঁ দুটামান কেঁচা জলকীয়া, ইয়াৰ ওপৰত দিলোঁ অলপ গৰম মছলা, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াৰ ওপৰত দিম অলপমান বেৰিষ্টা। এয়া মোৰ ৰেডি হৈ গ'ল এক কৰমা। ইয়াত বনালোঁ এক কৰমা, ইয়াত বনালোঁ তুন্দুলি তৰকাৰী, তুন্দুলি আলুৰ তৰকাৰী। এনেকুৱাকৈ কিন্তু এক কৰমাখন বনালে খুব টেষ্টি লাগে। আৰু হোৱাইট এক কৰমা হ'লে মানে মোৰ ল'ৰাটোৱে কিন্তু এনেকুৱাকৈ তাক যদি বনাই দিওঁ সি কিন্তু খুব ভাল পায়। মানে সদায় যদি মই মোৰ হাজবেণ্ডেও কিন্তু ভাল পায়, একে বস্তু কিন্তু সদায় খাব বেয়া পায়। অলপ ডিফাৰেণ্ট ডিফাৰেণ্ট টাইপ যদি মই মানে খানাবোৰ বনাওঁ, মোৰ হাজবেণ্ড আৰু বাবুইটো বাহিৰত খাব নাযায়, সিহঁততে মানে জাংক ফুড নাখায়, ঘৰৰে হেল্ডি খাব। মই সেইবাবে ঘৰতে অলপ মানে হেল্ডি হেল্ডিকৈ বনাওঁ। আৰু মাইনা আৰু মই কিন্তু জাংক ফুড খাওঁ, মই মাইনা থাকিলে বহুতেই জাংক ফুড খাওঁ, আৰু মাইনা নথকাৰ বাবে মোৰো মানে ঘৰতে হৈছে। আৰু বাবুটো আগৰ পৰাই সি জাংক ফুডটো একেবাৰে নাখায়, মানে খায় আৰু কমকৈ খায়। এসপ্তাহত যদি কোনোবা দিনা এদিন খায় বা মাৰ দিনত সি এদিন খাব জাংক ফুড, তাৰপিছত আৰু সি নাখায়। আৰু হাজবেণ্ডেতো মুঠেও বাহিৰত নাখায়, সেইবাবে মই এনেকুৱাকৈ ঘৰতে মই অলপ সলাই সলাই মানে ৰেচিপিবোৰ সদায় মানে বনাওঁ। আৰু সেইবাবে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আজিৰ কাজকৰ্ম হৈ গ'ল আৰু কিটচেনত, এতিয়া মানে গেছো বন্ধ, লাইটো বন্ধ, পাকঘৰো বন্ধ।
মই গোটেইখিনি কিন্তু ডাইনিংখনতে থৈ দিছোঁ। বাহিৰত দি আছে অলপ অলপ এয়া বৰষুণ, কিনকিনাই দি আছে, কিন্তু বগা বগা মানে চাফা হৈ আছে আৰু আকাশখন, মানে পিছবেলালৈকে জানি ৰ'দ দিব আৰু। আৰু আজি যদি ৰেচিপিবোৰ চাই ভাল পালে তেনেহ'লে লাইক এটাও দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।